ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ ক্লাছ ছিক্সৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ স্থানীয় স্বায়ত্ব শাসন ব্যৱস্থা এই পাঠটোৰ অনুশীলনীসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়েই থাকিবা অনুশীলনী তোমালোকৰ এক নম্বৰ অনুশীলনীটো দিয়া আছে যে উত্তৰ দিয়া ক গাঁও অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থা কেইটা আৰু কি কি ইয়াৰ উত্তৰত তোমালোকে লিখিবা গাঁও অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থা তিনিটা সেইকেইটা হ'ল গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদ তোমালোকৰ স প্ৰশ্নটো সুধিছিল যে গাঁও পঞ্চায়তৰ সদস্যৰ সংখ্যা কিমান ইয়াৰ উত্তৰত তোমালোকে লিখিবা গাঁও পঞ্চায়তৰ সদস্যৰ সংখ্যা দহজন তোমালোকৰ ক প্ৰশ্নটোত সুধিছিল যে কোন চনত অসমত তিনি তৰপীয়া পঞ্চায়ত ব্যৱস্থাৰ সূচনা হৈছে ইয়াৰ উত্তৰত তোমালোকে লিখিবা ঊনৈছশ চৌৰান্নব্বৈ চনত অসমত তিনি তৰফীয়া পঞ্চায়ত ব্যৱস্থাৰ সূচনা হৈছে তোমালোকৰ ঘ প্ৰশ্নটো দিয়া আছিল যে আঞ্চলিক পঞ্চায়তৰ কাৰ্যকাল কেইবছৰ ইয়াৰ উত্তৰত তোমালোকে লিখিবা আঞ্চলিক পঞ্চায়তৰ কাৰ্যকাল পাঁচ বছৰ তোমালোকৰ উঙ প্ৰশ্নটো দিয়া আছিল যে জিলা পৰিষদৰ সমষ্টিসমূহ কিমান জনসংখ্যাৰ ভিত্তিত নিৰ্ধাৰণ কৰা হয় ইয়াৰ উত্তৰ তোমালোকে লিখিবা জিলা পৰিষদৰ সমষ্টিসমূহ প্ৰায় চল্লিছ হাজাৰ জনসংখ্যাৰ ভিত্তিত নিৰ্ধাৰণ কৰা হয় এইবাৰ আহিছোঁ তোমালোকৰ দুই নম্বৰ অনুশীলনীটোলৈ তোমালোকৰ দুই নম্বৰ অনুশীলনীটো দিয়া আছে যে শুদ্ধ উত্তৰটো বাছি উলিওৱা ক জিলা পৰিষদৰ কাৰ্যকাল ইয়াত দুই তিনি পাঁচ এনেকৈ দিয়া আছে তোমালোকে পাঁচ বছৰ বুলি লিখিবা যিকেইটা কাটি দিছোঁ তোমালোকে নিলিখিবা ইয়াৰ উত্তৰত লিখিবা যে জিলা পৰিষদৰ কাৰ্যকাল পাঁচ বছৰ এইবাৰ সটো চাইছোঁ গাঁও পঞ্চায়তত অনুসূচিত জাতি জনজাতি আৰু মহিলাৰ বাবে সংৰক্ষিত আসনৰ ব্যৱস্থা আছে নাই ইয়াত নাইটো কাটি দিবা মানে নাইটো নিলিখিবা ইয়াত আছে হ'ব এইবাৰ ঘটো চাইছোঁ অসমত স্বায়ত্ব শাসিত জিলা পৰিষদ দুখন তিনিখন চাৰিখন ইয়াত হ'ব দুইখন এইবাৰ ঘটো চাইছোঁ আঞ্চলিক পঞ্চায়ত ইয়াত আছে নগৰ সমিতি গাঁও পঞ্চায়ত জিলা পৰিষদৰ সদস্যৰে গঠিত ইয়াৰ শুদ্ধতো হ'ব গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত গাঁও পঞ্চায়ত সদস্যৰে গঠিত এইবাৰ উমতো চাইছোঁ অসমত পৌৰ নিগম এক দুই তিনিখন আছে ইয়াৰ শুদ্ধতটো হ'ব একখন আছে অসমত পৌৰ নিগম এখন আছে এইবাৰ আহিছোঁ তোমালোকৰ তিনি নম্বৰ অনুশীলনটোলৈ তোমালোকৰ তিনি নম্বৰ অনুশীলনটো দিয়া আছে যে খালী ঠাই পূৰ কৰা এই খালী ঠাইবোৰ আমি পূৰ কৰিব লাগে এইবাৰ কটো চাইছোঁ বড়োলেণ্ড টেৰিটৰিয়েল ইয়াত হ'ব কাউঞ্চিল এখন স্বায়ত্ত শাসিত পৰিষদ এইবাৰ কটো চাইছোঁ জিলা পৰিষদৰ এটা সমষ্টিত প্ৰায় ইয়াত তোমালোকে লিখিবা চল্লিছ হাজাৰ জনসংখ্যা থাকে এইবাৰ ক'টো চাইছোঁ বি টি চি ইয়াত তোমালোকে লিখিবা চাৰিখন জিলাক লৈ গঠন কৰা হৈছে তোমালোকৰ চাৰি নম্বৰ ক'ত দিয়া আছে স্বায়ত্ব শাসিত জিলা পৰিষদ গঠনৰ উদ্দেশ্যৰ বিষয়ে চমুকৈ লিখা ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে প্ৰত্যেক জাতি জনজাতিৰ নিজ নিজ ভাষা কৃষ্টি সংস্কৃতি ৰীতি নীতি আৰু পৰম্পৰা আছে এইবোৰৰ ৰক্ষণাবেক্ষণ আৰু উন্নতিৰ কাৰণে আমাৰ সংবিধানে বিশেষ সুবিধা প্ৰদান কৰিছে সেইমতে পাহাৰীয়া কাৰ্বি আংলং আৰু ডিমা হাচাও জিলাত পঞ্চায়ত ব্যৱস্থাৰ সলনি স্বায়ত্ব শাসিত জিলা পৰিষদ আছে আৰু ভৈয়ামৰ বড়ো জনজাতি অধ্যসিত এলেকাসমূহত বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল গঠন কৰা হৈছে এইবাৰ তোমালোকৰ সটো চাইছোঁ তোমালোকৰ স প্ৰশ্নটো দিয়া আছিল যে ভৈয়ামৰ যিকোনো দুখন স্বায়ত্ত শাসিত পৰিষদৰ নাম লিখা ইয়াৰ উত্তৰত তোমালোকে লিখিবা এক মিচিং স্বায়ত্ত শাসিত পৰিষদ আৰু দুই ৰাভা স্বায়ত্ত শাসিত পৰিষদ এইবাৰ আহিছোঁ তোমালোকৰ পাঁচ নম্বৰ অনুশীলনীটোলৈ জিলা পৰিষদৰ কাৰ্যৱালী লিখা ইয়াৰ উত্তৰত তোমালোকে লিখিবা জিলা পৰিষদে জিলাখনৰ সামূহিক উন্নতিৰ কাৰণে প্ৰায় বিছটা ভাগত কামসমূহ ভাগ কৰি লৈছে তলত তাৰে কেইটামান গুৰুত্বপূৰ্ণ বিষয় উল্লেখ কৰা হ'ল জিলা পৰিষদে গাঁও পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়তৰ কাম কাজবোৰ পৰ্যবেক্ষণ কৰে আৰু সমন্বয় স্থাপন কৰে গাঁও পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়তলৈ অনুদান আগবঢ়োৱা আঁচনি প্ৰস্তুত আৰু কাৰ্যকৰী কৰে আশ্ৰম ছাত্ৰ আৱাস শিক্ষানুষ্ঠান সমবায় সমিতি সাংস্কৃতিক বিকাশ কেন্দ্ৰ হাটবজাৰ আদি প্ৰতিষ্ঠা কৰিব পাৰে জলপথত নাও ফেৰী আদিৰ ব্যৱস্থা কৰে তাৰপিছত তোমালোকৰ ছয় নম্বৰ অনুশীলনটো দিয়া আছিল ইয়াত দিয়া আছে যে দলগত কাৰ্য এইটো তোমালোকে দল হৈ কৰিব লাগিব ইয়াত দিছে আঞ্চলিক পঞ্চায়তৰ কামৰ এখন তালিকা প্ৰস্তুত কৰা আঞ্চলিক পঞ্চায়তে কি কি কাম কৰে তাৰ এখন তালিকা তোমালোকে প্ৰস্তুত কৰিব লাগে তো এইটো তোমালোকে কৰিবলগা কাম এইটো তোমালোকে কৰিবা ত' মৰমৰ ছাত্ৰ ছাত্ৰীসকল অনুশীলনীসমূহ ইয়ালৈকে আছিল তোমালোকৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ অইন্য পাঠবোৰৰ অনুশীলনীসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ